নমস্কাৰ নমস্কাৰ এক্সপিৰিয়েঞ্চ এক্সপিৰিয়েঞ্চ আপোনালোকক সকলোকে আপোনাৰ তোমাৰ সকলোৰে নিজৰ চেনেল এক্সপিৰিয়েঞ্চ 101লৈ একদম হৃদয়ৰ ভিতৰৰ পৰা স্বাগতম জনাইছোঁ। এক্সেক্টলি মই আপোনালোকক হৃদয়ৰ পৰা স্বাগতম জনাইছোঁ আমাৰ নতুন নিজৰ চেনেল আপোনালোকৰ চেনেল এক্সপিৰিয়েঞ্চ 101লৈ। দেন তো মেম একচুৱেলি ষ্টুডেণ্টবিলাকক আমি কৈ দিওঁ আমি কি কাৰণে চেনেলটো ষ্টাৰ্ট কৰিলোঁ। আমি যিহেতু আপুনি মই বহুত দিনৰ প্ৰায় ধৰক প্ৰিপেৰেশ্যনো কৰি আছোঁ, বহুত কিছুমান এক্সাম আমি কৰিলোৱেই হয়নে নাই, কৰিলোৱে ক্ৰেক, মানে পেটাৰ্ণটো আমি গম পালোঁ, ধৰক কিমান দিনৰ পৰা আমি এক্সপিৰিয়েঞ্চৰ পৰা নিজে মানে ধৰক আমি শিকায়ো আছোঁ অফলাইন স্পেচত, কিন্তু সদায় আপুনি মই ভাবোঁ নে অনলাইন কৰিম অনলাইন কৰিম অনলাইন কৰিম, সদায় ভাবা যায় সদায় ভাবা যায় কামটো কৰাহে নহয়। কিন্তু কয় নহয় যেতিয়া মানে যি যাহা চাহ হে ওহা ৰাহ হে, একচুৱেলি লকডাউনতে লকডাউনৰ সময়তে আমি ভাবিলোঁ মানে সময় পোৱা নাছিলোঁ, ইমান বিজি হৈ থাকোঁ ৰাতিপুৱা বিভিন্ন লাগে ভাবোঁ আজিকালি আজিকালি আজিকালি, কিন্তু লকডাউনটো যেতিয়া দিলে নহয় 15-20 দিনটো মাথা চাথা গৰম হৈ গ'ল, আপোনালোকৰো হৈছে অভিয়াছলি গম পাওঁ, মানে একদম খালী দিমাগ হৈ গ'ল কয় নহয়, এন এম্পটি মাইণ্ড যে ডেভিলছ ৱৰ্কশ্বপ। কিন্তু এই ডেভিলছ ৱৰ্কশ্বপৰ পৰা ন এটা বস্তু ওলালে, মই ভাবিলোঁ বহুত দিন ভাবি আছোঁ যে মানে এটা অসমত এনেকুৱা চেনেল নাই ইউটিউবত, যোনটো ইউটিউবটো মেইন প্লেটফৰ্ম ন, আপোনালোকে চবেই প্ৰিফাৰ কৰে, এনেকুৱা এটা চেনেল নাই য'ত মানে আপোনালোকে কি এটা চেনেলে চালে চব কিছু কণ্টেণ্ট পাই গ'ল, ধৰক আসাম গভৰ্ণমেণ্ট এক্সামিনেশ্যনৰ কাৰণে হয়নে নাই। তো আমি আগবাঢ়িছোঁ ধৰক কি কাৰণে আমাৰ চেনেলটোনো কি, কিয় আমি ষ্টাৰ্ট কৰিলোঁ, এইটো আমি আপোনালোকক ক'ম, এইটো এটা জাৰ্ণি। তো আমি মেইন মটিভটোনো কি, আমি কিয় এইটো ষ্টাৰ্ট কৰিলোঁ, কি কিবা এটাতো অভিয়াছলি চবৰ মানে এটা এইম থাকিব ন, এইম ইন লাইফ। তো আমি চক নিজে নিজে যেনেকৈ যি ভাবোঁ লকডাউনৰ সময়ত আমি দেখিলে দেশৰ কেনেকুৱা অৱস্থা হ'ল, কেনেকুৱা বেয়া অৱস্থা হৈছে, ইকনমিক ৱাইজ হৈছে, কি হৈছে, তো আমি ভাবিলোঁ যে চবেই নিজৰ ফালৰ পৰা কণ্ট্ৰিবিউট কৰাটো মানে এটা বস্তু, মোৰ কি আছে এডুকেশ্যনত আছে, আপোনাৰ এটা এডুকেশ্যন আছে, ধৰক আপুনি আমি কেনেকৈ কণ্ট্ৰিবিউট কৰিম, ধৰক এগালগালটো পইচা দিব নোৱাৰোঁ পি এম কেৰ ফাণ্ড বা কিবা, তো আমি কি কৰিম, আমি সেনেকৈ কি তোমালোকক আমি ৰাজ্যত অসমত যিমান ষ্টুডেণ্ট আছে তোমালোকক এনেকুৱাকৈ পঢ়াম, আমাৰ যোনটো কোৱালিটি আছে এক্সপিৰিয়েঞ্চ আছে ধৰা যিমান আছে তোমালোকে এনেকৈ পঢ়াম যাতে তোমালোকে এক্সামত যেতিয়া যাবা নহয় নিজৰ মনেৰ ভাল দি আগতে যিমান পাৰফৰ্ম কৰিছিলে এইটো তুমি ফ'ল' কৰিলে নিজে গম পাবা, নিজৰ ভিতৰত এটা ছেটিছফেকশ্যন থাকে হয়নে নাই, এটা ছেটিছফেকশ্যন ভিতৰত থাকিব, যেতিয়া তুমি এক্সামত লাগিলে তুমি 40 মাৰ্কছে নকৰাকে এটা ভিতৰত এটা ছেটিছফেকশ্যন থাকিব, সেই ছেটিছফেকশ্যনটো কি হ'ব, অঁ মই 40 এটেম্প কৰিছোঁ মই 40 পাইছোঁ, মোৰ মতে কিন্তু সেইটো ছাকচেছ দেই হয়নে নাই, তুমি 100 কৰি 40 পাইছা সেইটো নহয়, সেইটো কৰি নাচাবা, কাৰণ এদিনতে তোমাৰ এজন 30 মাৰ্কা হৈ যাব নোৱাৰা হয় নাই, কোনো নহয়, বহুত লাকি হয়, মই আৰু মেমটো নহয় ভাই ইমান লাকি, তোমালোকৰ ভিতৰত বহুত ইমান লাকি থাকিব পাৰে হয়নে নাই। কিন্তু আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে এভৰি এক্সামত তোমালোকে যেতিয়াই 1 মাৰ্ক হ'লেও 2 মাৰ্ক হ'লেও যদি কিবা ইম্প্ৰুভমেণ্ট হৈছে সেইটোকো এটা ইম্প্ৰুভমেণ্ট হিচাপে ধৰিব লাগিব, কাৰণ কি তোমালোকৰ ইচ ষ্টেপত যিমান বাঢ়ি বাঢ়ি যোৱা তিমানেই তোমালোকৰ ইম্প্ৰুভমেণ্ট, নিজকে ভাবিব লাগিব যে মই য়েছ মই ইম্প্ৰুভমেণ্ট কৰিছোঁ, অকণমান যদি 1 মাৰ্কো কমি যায় তেতিয়াহ'লে তোমালোকে ভাবিবা যে তোমালোকৰ ডিগ্ৰেডেশ্যন হৈছে, চ' সদায় যিমান পাৰা 1 মাৰ্ক 2 মাৰ্ক হ'লেও বঢ়াই বঢ়াই নিজকে গৈ থাকিব। মেম এইটো ঠিক কথা কৈছে আপুনি, এই বস্তুটো কি মই যদি কিবা এটা এটেম্প কৰিলোঁ ধৰক DHS এক্সামত গ'লোঁ গ্ৰেড 3 দিবৰ কাৰণে বা কিবা, তাতে মই 100ৰ ভিতৰত 45 পালোঁ হয়নে নাই, ডিচাৰ্টেন হৈতো লাভ নাই, কিবা লাভ আছে, এই মই নাপালোঁ বাদ দে, আপুনি আৰু মই যদি আজি শুই থাকোঁ দুনিয়া চলি থাকিব যেনেকৈ আছে এনেকৈ চলি থাকিব, তোমালোকৰ যদি দুনিয়া চলে কোনো কাৰো কাৰণে নৰখে, মোৰ মতে জীৱনটো কি হ'ল কাকো নোখোজাকে নিজে এটা জব পায় যাতে আমি চবকে দিব পাৰোঁ, ইমান আমাক ইমান নালাগে, ইমান বিলিয়নাৰ মোৰ সপোনো নাই হোৱা, আমাৰ সপোনো নাই, যাতে যোনখিনি আমাৰ বেচিক নিডছ হয়নে নাই সেইখিনি আমাৰ নিজে ফুলফিল হয় যাতে কাকো নোখোজাকে, যেতিয়া আমি কাকো একো বস্তু নোখোজোঁ আমাৰ নিজৰ মতে আমি চলি যাম তেতিয়া আমাক কোনো একো কথা শুনাব নোৱাৰে, সেইটোকেহে আমি ছাকচেছ বুলি কওঁ, সেইটোকে আমি ছাকচেছ বুলি কওঁ, আজি এক্সাম দিছা 45 পাইছা কালি এক্সাম দিছা 50 পাইছা সেইটো এটা ছাকচেছ হয়, আৰু মোৰ কাৰণে ছাকচেছ কি হ'ল এনিথিং যোনে মোৰ মুখত এটা হাঁহি দি দিয়ে ডেট ইজ ছাকচেছ ফৰ মি, ঠিক আছে। চ' আমি অকণমান আগবাঢ়িছোঁ, আমাৰ শ্লাইডছবোৰ শ্ব' কৰিবলৈ ট্ৰাই কৰিছোঁ তোমালোকক কি কি আমি আনিম হয়নে, চ' ছাৰ আপুনি দেখাই দিয়ক আপুনি কি কি ছাবজেক্টছ কভাৰ কৰিব। এতিয়া হ'ল এডুকেটৰ যিহেতু দিয়া আছে, মোৰ নাম হ'ল মিষ্টাৰ দীপ, মেমৰ নাম হ'ল মিছ মেট্ৰি হয়নে, এতিয়া মই তোমালোকক কভাৰ কৰিম কি জেনেৰেল এৱাৰনেছ কভাৰ কৰিম, তাৰপিছত তোমাৰ জেনেৰেল ষ্টাডিজ কভাৰ কৰিম, আৰু তোমালোকৰ ইংলিছ কভাৰ কৰিম, আৰু মেইনছৰ কাৰণে যদি কম্পিউটাৰ লাগে কম্পিউটাৰ মোৰ ডোমেইন হয় কম্পিউটাৰো মই মানে কম্পিউটাৰো কভাৰ কৰিম।
এটা কথা মই আপোনাক সুধিব বিচাৰিছো যে সাপোজ মই জেনেৰেল এৱেৰনেছ মই প্ৰিপেয়াৰ কৰি আছো নহ'লেবা জেনেৰেল ষ্টাডিজ যি নহওক কিয় মই সাপোজ মই ষ্টেট লেভেলৰ কাৰণে মই প্ৰিপেয়াৰ কৰি আছো কিন্তু লগতে মোক চেণ্ট্ৰেল মানে কি চেণ্ট্ৰেল জবছবিলাকৰ কাৰণেও মই প্ৰিপেয়াৰ কৰিব লাগে চ' সেইটোত মই কেনেকৈ ডিফাৰেঞ্চিয়েট কৰিম কুৱেশ্যন লেভেলছবোৰতো বেলেগ বেলেগ হ'ব চ' সেইটো বস্তু মই জানিব বিচাৰিছোঁ যে আপোনালোকে ষ্টুডেণ্টছবিলাকৰ মাইণ্ডতো এইটো বস্তু আহিছে চাগে যে এনেকৈ এটা প্লেটফৰ্মতে আমি দুটা বস্তু কেনেকৈ পঢ়িম চ' সেইটো ছাৰে এবাৰ আমাক কৈ দিলে ভাল হ'ব নহয় জানো ছাৰ এবাৰ কৈ দিয়কচোন কেনেকৈ প্ৰশ্নটো মেমে ভাল প্ৰশ্ন এটা সুধিছে যে তোমালোকে ডিফাৰেণ্ট টাইপ অফ মানে বেলেগ বেলেগ এক্সামিনেশ্যনৰ কাৰণে যোৱা কাৰোবাৰ গ্ৰেড ফ'ৰ যায় কোনোবা গ্ৰেড থ্ৰী যায় গ্ৰেড টু যায় বা ইউ পি এছ চি আছাম চিভিল ছাৰ্ভিচ বা তোমাৰ বেংক এছ এছ চি হ'ল বস্তুখিনি একেই থাকে ফৰ এক্সাম্পল এতিয়া ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন যাৰ হেডকোৱাৰ্টাৰ জেনিভাত আছে তোমালোকে গমেই পাইছা টেড্ৰছ এডহানম গেব্ৰিয়েল জিছাছ হয় নাই তেওঁৱেই মেইন ডি জি হয় ডাইৰেক্টৰ জেনেৰেল ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন এতিয়া তাৰ ওপৰত যদি কুৱেশ্যন বনাই কেনেকৈ বনায় গ্ৰেড ফ'ৰ দিব যোৱা তোমালোকক সুধিব হেডকোৱাৰ্টাৰ কেতিয়া জেনিভা গ্ৰেড থ্ৰী দিব যোৱা তোমাক সুধিব যে ফৰ্মেশ্যন কেতিয়া হৈছিলে 7 April 1948 হয় নাই এতিয়া তোমাৰ ফটাকলে ৰিচেণ্টলি আমাৰ হেল্থ এণ্ড হেল্থ মিনিষ্টাৰ যোনটো মিষ্টাৰ হৰ্ষবৰ্ধন এক্সিকিউটিভ বডিলৈ ইলেক্ট হৈছে হয় নে নাই এতিয়া বস্তুটো হ'ল হায়াৰ লেভেলত যেতিয়া তুমি বাঢ়ি যাবা এনেকুৱা সুধিব যে হু ইজ দ্য গভৰ্ণিং বডি কিছুমান ষ্টেট যেনেকৈ তোমালোকে এ পি এছ চি দিবলৈ যোৱা মই ইউ পি এছ চি কথা নকওঁ এ পি এছ চি দিব গৈছোঁ তিনিটামান ষ্টেটমেণ্ট থাকিব যে হৰ্ষবৰ্ধন যে ইলেক্ট হৈছে হুইচ অফ দ্য ষ্টেটমেণ্ট ইজ কাৰেক্ট একৰ্ডিং টু ইউ বা হুইচ অফ দ্য ষ্টেটমেণ্ট ইজ ৰং এতিয়া বস্তু কি হ'ল তুমি গম পাব লাগিব যে এইবিলাক যোনবিলাক মেজৰ ডিচিশ্যন হয় ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন কি কাৰণে এটা হেল্থৰ অৰ্গেনাইজেশ্যন হয় সেইটো বনাইছে কেইটামান কাণ্ট্ৰিটো অৱশ্যে ষ্টেট থাকিব ন তাতে পইচা দিটো বনাইছে ন এনেইতো ফ্ৰীত চব বস্তু কোৱা নাই ডনেশ্যন কৰিব লাগিব তাহাঁতি নিজৰ চলিব লাগিব হয়নে নাই ডনেশ্যন কৰিব লাগিব কাণ্ট্ৰি ষ্টেক আছে এতিয়া ডিচিশ্যন মেকিং পাৱাৰ কি আজি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন ধৰা $1 billion দিলে $2 billion দিলে হেল্প কাৰণে তাৰ ডিচিশ্যন মেকিং বডি কোন যে ক'ত দিম আমি ইণ্ডিয়াত দিম নে পাকিস্তানত দিম নে চাইনাত দিম নে ক'ত দিম এতিয়া যে চাইনা এণ্টাৰ কৰোঁতে মানে ওহানত বহুত কিছুমানক সোমাব দিয়া নাছিলে প্ৰথমতে সেইকাৰণে আমেৰিকা এলিগেশ্যনছো লগাইছে যে মানে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন কিয় তেতিয়া এইটো সময়ত চাইনাক নোসোমালে কিয় মিষ্টাৰ শশী থাৰুৰে বহুত ভাল এটা কলম লিখিছে তোমালোকৰ হিন্দুত এবাৰ চেক কৰিব পাৰা মোৰ ডেটটো মনত নাই কেতিয়া লিখিছে বাট তেওঁ ভাল লিখিছে কি মানে মেজৰিটি ষ্টেক হোল্ডাৰ্ছবিলাকেও মানে বস্তুবিলাক ৰুল হয় মানে তোমালোকে কেনেকৈ ডিচিশ্যন ল'বা ধৰা মই আজি ডাইৰেক্টৰ জেনেৰেল মেম কিবা হয় আপুনি ডিচিশ্যন ল'বলৈতো বহুত কিছুমান খেল থাকে ন বহুত কিছুমান ফেক্টৰছ ইনটু প্লে থাকে ইমান ভিতৰত নোসোমাওঁ যেতিয়া চবেই মোৰ লগত ক্লাছ ল'ব গম পাই যাব মানে চবৰ এভৰিৱান ইজ এণ্টাইৰলি টু পলিটিকেল ভিউ আপোনাৰ কিবা এটা ভিউ আছে মোৰ কিবা এটা ভিউ আছে ভিউৱাৰ্ছে চাই আছে তেওঁলোকৰ কিবা এটা ভিউ আছে হয় নাই আমাক ইমান পলিটিকেল নালাগে আমি সাধাৰণ মানুহ গভৰ্ণমেণ্ট আহি থাকক গভৰ্ণমেণ্ট গৈ থাকক হয় নাই টেক্স বাৰ্ডনটো অলপ বহা কমা হ'ব পাৰে কিবা ফেচিলিটি তুমি হ'ব পাৰা এণ্টাৰপ্ৰেনাৰ হ'লে অলপ কিমান স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজ কিবা পাব পাৰা কিন্তু জেনেৰেলি আমাৰ মেইন মটিভটো কি হ'ল আমি পঢ়ি মেলি যাতে 2020ৰ ভিতৰত হয় নাই এটা জব পাওঁ আৰু এটা এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ আমাৰ এক্সপিৰিয়েঞ্চবিলাকক এতিয়া চোৱা কম্পিটিশ্যন বাঢ়ি গৈছে বস্তুটো কম্পিটিশ্যন বাঢ়ি গৈছে আগতে যদি তুমি যিমান প্ৰিপেয়াৰ কৰিছিলা এতিয়া তুমি 2 times প্ৰিপেয়াৰ কৰিব লাগিব হয় নে নাই কম্পিটিশ্যন বাঢ়ি গৈছে আগতে যদি তোমাৰ 100 seat ওলাইছিলে এতিয়াও 100 seat ওলাব নো ডাউট 120 vacancies ওলাব কিন্তু বস্তুখিনি বহুত মানুহ উভতি আহিছে এইটো ফেক্ট হয় নে নাই তাহাঁতি ধৰা 6 মাহ 7 মাহৰ পিছত ঘৰলৈ যাব আৰু মোৰ পেৰেণ্টছ তেওঁৰ পেৰেণ্টছ পেৰেণ্টছৰতো আমি জানোৱেই ভিতৰত কি চলি থাকে ঐ ঘৰত বহি আছো কেলৈ বহি আছো কিবা এটা প্ৰায় কৰ ইমান দূৰ গৈছিলি তহঁতক খেদাই দিলে ইমান দূৰ গৈছিলি লোকৰ ৰাজ্য পৰা তহঁতক খেদাই দিলে হয় নে নাই তহঁতক খেদাই দিলে কিবা এটা কৰ নিজৰে থাকে লাগিলে 20,000 পা 25,000 পা 28,000 পা নিজৰ কিবা এটা কৰি নিজৰ থাকে ঘৰততো আমাৰ চবৰ চাউল মিলাই থাকেই হয় নে নাই কিবা এটা কৰ এতিয়া সেই কিবা এটা কৰিবৰ কাৰণে আমি এইটো চেনেলটো ষ্টাৰ্ট কৰিছোঁ যাতে আমি সকলোৱে এতিয়া আপুনি আপোনালোক চব মই মেম হয় নাই একেখন নাৱৰে যাত্ৰী কিন্তু যেতিয়া তোমালোকে চবেই সকলোকে লৈ একেলগে যাবা আগবাঢ়িবা ন যেতিয়া তুমি ডেষ্টিনেশ্যন পাবা যেতিয়া যে জয় তুমি শ্বেয়াৰ কৰিবা তেতিয়া এটা ভাল লাগে দিয়াচোন কিবা এটা হয়নে নাই আৰু দুনিয়াততো তুমি আৰু কাৰোবাৰ ভালো যদি কৰিব নোৱাৰা প্লিজ বেয়াও নকৰিবা আৰু যিমান পাৰা যোনটো তোমাৰ সাধ্য আছে সেইটো মতে তোমাৰ কণ্ট্ৰিবিউট কৰা হয়নে নাই সেইটোৱে মেম সেইটোৱে হ'ল মানে আপোনাৰ কুৱেশ্যনৰ লেভেলটো বাঢ়ি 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 যাব মানে ধৰা আপুনি এ পি এছ চি দিব গ'লে মেইন মটিভটো হৈছে কনক্লুজন এইটো এ পি এছ চি দিব গ'লে মই সব জানিব লাগিব ইলেকশ্যন কেনেকৈ হয় কোনটো সামিটৰ আণ্ডাৰ এইটো হৈছিলে এতিয়া ধৰক ৱৰ্ল্ড হেল্থ ৱৰ্ল্ড 73rd ৱৰ্ল্ড হেল্থ এছেম্বলি কোনে গাইডেঞ্চ কৰিছিলে কি কৰিছিলে সেইবিলাক কথা এতিয়া গম পাব দিয়ক এতিয়া প্ৰথম দিনা হয় ন মানে ভাবিছে চাগে বোৰ লাগিছে একো নাই বোৰ এতিয়া তুমি ইন্ট্ৰডাকশ্যন দিবলৈ কাৰণে দিছোঁ যেতিয়ালৈকে তোমালোকে নিজে আহিবা ন বুধবাৰৰ পৰা কৰিব কাৰণে মেম এইটো লিখি দিয়ক বুধবাৰৰ পৰা আমি 10 AM ক্লাছ ষ্টাৰ্ট কৰিম এক্স্যাক্টলি আমি লিখি দিওঁ যে ৱেডনেসডেৰ পৰা ৱেডনেসডে আমাৰ কি হ'ব 10 AM-ৰ পৰা আমাৰ ক্লাছবোৰ ষ্টাৰ্ট হৈ যাব ঠিক আছে ক্লাছ 10 AM-ৰ পৰা ষ্টাৰ্ট হ'ব আমি শ্বেডিউলটো দি আছোঁ শ্বেডিউলটো দিম এতিয়া বস্তুটো কি জেনেৰেল এৱাৰনেছত কি পঢ়াম এতিয়া হয় নে নাই
বেংক আছে জেনেৰেলি সব জেনেৰেল এৱাৰনেছ একেই মই কৈছোঁ ন ডেইলি মই ইমানটো মই তোমাক ক'ব পাৰোঁ যোনটো জেনেৰেল এৱাৰনেছ তোমালোকে চাবা এইটো ক'বা কিন্তু ইনষ্টেণ্ট ৰিজাল্ট ওলায় অলপ সময় মোকো তোমালোকে দিব লাগিব ইমান দিনে যিমান সময় দিলা এটলিষ্ট তাৰ নিজৰ ভাইটি বা দাদা নিজৰ লগৰীকে অলপ সময় দি দিয়া চবকে দিছা মোকো ধৰা একমাহ দিয়া নিজে গম পাবা তাৰপিছত কিমান আগবাঢ়িছা কিমান আগনাহিব হয়নে নাই তাৰপিছত হ'ল জেনেৰেল ষ্টাডি এনচিয়েণ্ট মিডিভেল কি আছিলে তাৰপিছত তোমাৰ আৰ্টিকেল হৈ গ'ল ৰুলছবিলাক কি কেনেকুৱা ধৰণৰ ইংলিছ ইংলিছ কেনেকুৱা ধৰণৰ ধৰক পৰীক্ষাত মেম পৰীক্ষাত এইবোৰ প্ৰেপজিচনছ আহিলে এৰৰ ডিটেকচন আহিলে ৰিডিং কম্প্ৰিহেনশ্যন আহিলে তাৰপিছত চিনোনিয়াম এণ্টনিয়াম আহিলে সেনেকুৱা ধৰণৰ আহে তাৰপিছত চেণ্টেন্স ৰিফ্ৰেজ ৰিফ্ৰেজমেণ্ট আহিলে ওৱানৰ পৰা তিনিটা চাৰিটা দেখিব কোনটো প্ৰথম কোনটো সেনেকুৱা ধৰণৰ মানে তোমালোকৰ ইমানটো মই তোমাক ইমানটো গেৰেণ্টি দি আমি ক'ব পাৰোঁ কিমান মানুহ আছে গেৰেণ্টি দিয়া আমি মই আৰু মেমে গেৰেণ্টি দি ক'ব পাৰোঁ যে এইটো তুমি শিকা মেম বহুত মানুহে ভাবিছে যে অসম গভৰ্ণমেণ্ট ইজি এক্সাম হয় এক্সেক্টলি একদম ইজি নহয় ইমানো ইজি নহয় কেলে ইজি নহয় মই তোমাক কৈ দিছোঁ এতিয়া মেম কৈ দিছোঁ কিছুমান এক্সামত আমাৰ ইমান আছে আমি হাণ্ড্ৰেডৰ ভিতৰত 85-88 পায়ো পায়ো ইমান ৱেটিং লিষ্টত থাকিবলগীয়া হয় কি কাৰণে মেক্সিমাম মাৰ্ক যেতিয়া স্ক'ৰ হয় নহয় যেতিয়া পেপাৰ হাৰ্ড আহে চান্সেছ বেছি থাকে পেপাৰ হয় তোমাৰ উজু দিগদাৰি আছে বেংক ক্লাৰ্ক বেংক পি অফ গম পাইছা তোমালোকেতো ইমান চায়ে থাকা অনলাইন কিবা কিবি তোমালোকে ইমান গম পাইছা হয়নে নাই মেম আপোনাৰ ছাবজেক্টছত আপুনি কৈ দিয়কচোন এতিয়া কোৱান্স হওক ৰিজনিং হওক আপুনি কি পঢ়াব মানে আমাৰ ভিউৱাৰ্ছবোৰে কি কি পাব ইয়াতে আহিলে মানে গম পাব ন সময় ইনভেষ্ট কৰিছে তাৰ ৰিটাৰ্ণো লাগে তেওঁলোকক আপুনি বুজাই দিয়কচোন এবাৰ হয় চ' চোৱা ইয়াতে মই তোমালোকক কি পঢ়াম মই পঢ়াম তোমালোকৰ কোৱাণ্টিটেটিভ এপটিটিউড যোনবোৰ হৈছে মেথছৰ ছেকশ্যন ঠিক আছে আৰু কোৱান্সত তোমালোকৰ কি কি ছেকশ্যনছ আহিব তোমালোকৰ ধৰা ইয়াতে প্ৰফিট এণ্ড লছ ঠিক আছে প্ৰফিট এণ্ড লছ আহিব তাৰপিছত নেক্সট আহিব তোমাৰ এইজেছৰ ওপৰত অংক হয়নে তাৰপিছত টাইম এণ্ড ৱৰ্ক এইবোৰত বহুত আহে ঠিক আছে তাৰপিছত ৰেচিঅ' এণ্ড প্ৰপৰ্চন ডান ৰেচিঅ' এণ্ড প্ৰপৰ্চন এইবোৰৰ ওপৰত আহে তাৰপিছত তোমালোকৰ নাম্বাৰ ছিৰিজ ডান মই তোমালোকক ছিলেবাছখিনি গোটেইখিনি লৈ আনিম একেলগে তেতিয়া তোমালোকে ভালকৈ বুজি পাবা জাষ্ট মই থুলমূলকৈ আমি ট্ৰাই কৰিছোঁ তোমালোকক বুজাবলৈ যে কি কি ছাবজেক্টছ মানে কি কি বস্তু আমি কভাৰ কৰিম অলমষ্ট গোটেইখিনি কভাৰ কৰিম ফৰ বোথ তোমাৰ ষ্টেট এজ ৱেল এজ তোমালোকৰ চেণ্ট্ৰেল গোটেইখিনি যাতে কভাৰ হয় সেইটো আমি ট্ৰাই কৰিম বেষ্ট ঠিক আছে মেম কথা এটা হ'ল এতিয়া প্ৰফিট এণ্ড লছ যেনেকৈ ক'লে এজিএছ হ'ল যেনেকৈ ক'লে মেম আৰু এটা টপিক লিখি দিয়ক এই ইণ্টাৰেষ্টৰ কথা কৈছিলোঁ এছআইচিআইও আহে নহয় চিম্পল ইণ্টাৰেষ্ট কোম্পানী এই মাত্ৰ ইণ্টাৰেষ্টৰ কথা ক'লো নহয় তেওঁলোকে ইনভেষ্ট কৰিব যেতিয়া ইমান সময় কিবা বস্তুটো কি এতিয়া ধৰক বহুত এক্সপিৰিয়েঞ্চ থাকিব যোনে গ্ৰেড ফ'ৰো দিব একেইটা প্ৰশ্ন যেনেকে মোক আপুনি সুধিছিলে প্ৰশ্নটো এইটো থাকিব ষ্টুডেণ্টৰ এতিয়া আমি এটা সময়ৰ পৰা ফেজটো পাৰ হৈ আছোতো আমাৰ মাইণ্ডতো থাকে এতিয়া তোমালোকে মেইন বস্তু কি নাজানা পঢ়িব কি লাগে চোৱা তোমালোকৰ এইটো কাম কৰিম মানে মই এনেকে ট্ৰাই কৰিম তোমালোকক যে চোৱা প্ৰথমতেতো বেচিক লেভেলখিনি কৰিব লাগিব কনচেপচুৱেল কনচেপ্টবোৰ ক্লিয়াৰ হ'ব লাগিব ফাৰ্ষ্টতে কনচেপ্ট ক্লিয়াৰ হোৱাৰ পিছত আমি নেক্সট কি কৰিম অকণমান ধৰা অকণমান ইজি লেভেলৰ কুৱেশ্যনছ কেইটামান কৰিম ডান আৰু সেইবোৰ ইজি লেভেলৰ কুৱেশ্যনছ জেনেৰেলি তোমাৰ আছাম নহ'লে বা ষ্টেট লেভেলত তোমাৰ আহে ডান আৰু তাৰপিছত অকণমান মডৰেট লেভেল মডৰেটবোৰো আহে জেনেৰেলি ডান মডৰেটবোৰ তোমাৰ চেণ্ট্ৰেলতো আহে কেতিয়াবা আৰু আমাৰ ষ্টেট লেভেলতো আহে আৰু তাৰপিছত মই কি কৰিম নেক্সট মই পঢ়াম তোমালোকক অকণমান টাফ লেভেলছবোৰ যোনবোৰ নেকি হাই লেভেল কিছুমান তোমাৰ ধৰা এক্সামিনেশ্যনছ থাকে জব অৰিয়েণ্টেড চ' সেইবোৰৰ কাৰণেও বহুত হেল্পফুল হ'ব চ' তেনেকৈ মই ষ্টেপ বাই ষ্টেপ কৰাই যাম তাতে মানে ইজি হ'ব চব ষ্টুডেণ্টছৰ কাৰণে গম পাবলৈ এক্সপিৰিয়েঞ্চবিলাকৰ কাৰণে যে কোনটো বস্তু কেতিয়া পঢ়িব লাগে মই কৈ যাম লগতে সময়ৰ লগত মই পঢ়াই পঢ়াই গৈ থাকিলে মই কৈ কৈ যাম মানে মেম আপুনি ক'ব বিচাৰিছে যে মানে আপুনি কনচেপ্টটোতো ময়ো ইমান নাজানো মইতো মেমৰ পৰাই শিকোঁ ৰিজনিং শিকোঁ কোৱাৰ্ণ শিকোঁ মোৰ ফিল নহয় হয়নে নাই মই মেমৰ পৰাই শিকিছোঁ কিন্তু উন্নতি কৰিছোঁ মই এটা ষ্টৰী ক'ব গ'লে পাজল আগতে এনেকুৱা ভাবিছিলোঁ যে পাজল মই কিয় কৰোঁ পাজল কিয় কৰোঁ চাৰ্কুলাৰ এৰেঞ্জমেণ্ট কিয় কৰোঁ মই নকৰোঁ মেমে মোক ক'লে যে কৰা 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 মই প্ৰথমবাৰ কৰিলোঁ নোৱাৰিলোঁ বাদ দিলোঁ দুবাৰ কৰিলোঁ নোৱাৰিলোঁ বাদ দিলোঁ কিন্তু এটা সময়ত এনেকুৱা কৰিলোঁ প্ৰেক্টিচ কৰি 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 আজি মই ইমানটো ক'ব পাৰোঁ যে গোটেইখিনি নোৱাৰিব পাৰোঁ মেমৰ নিচিনা নোৱাৰিব পাৰোঁ কিন্তু 75% যে পাৰোঁ আৰু তোমাৰ কষ্টৰ ওপৰত নিজৰ কথা হয় একজেক্টলি চবেই পাৰিব চবেই বস্তুবোৰ কনচেপ্টটো বুজিলে হ'ল কেনেকৈ কুৱেশ্যনছবোৰ কেনেকৈ পিক কৰিব লাগে কোনটো মেইন পইণ্ট হয় কোনটো পইণ্টৰ পৰা যেনেকৈ ছাপ'জ মই এতিয়া লজিকেল নহ'ল বা ভাৰ্বেল ৰিজনিঙে কওঁ ছাপ'জ আমি কিবা এটা পাজল পাইছোঁ নহ'লে বা যি নহওক কিয় সেইটোত আমি কোনটো লাইনৰ পৰা আমি ষ্টাৰ্ট কৰিব লাগিব নট নেচেচেৰী যে আমি কি ফাৰ্ষ্ট লাইনৰ পৰাই ষ্টাৰ্ট কৰিব লাগিব ফাৰ্ষ্ট লাইনৰ পৰা কেতিয়াও ষ্টাৰ্ট কৰিব লাগিব আমি সেই মেইন পইণ্টটো মেইন লাইনডাল সেই তেনেকৈ আমি একচুৱেলি পাজলছবোৰ ছল্ভ কৰিব লাগিব মই দেখাই যাম আপোনাৰ মেমটো আছে দেখাই যাব চবটো যেতিয়া কৈছো যে ওৱান ষ্টপ ডেষ্টিনেশ্যন মানে কি
আহা বজাৰ কৰিবলৈ পইচা পাতি আনিব নালাগে, ফ্ৰী অফ কষ্ট, বিনা ঘৰত বিন্দাছকে গা চা ধুই নাহিলেও প্ৰব্লেম নাই, ব্ৰাছ চাছ কৰি পঢ়িলেও প্ৰব্লেম নাই, বিন্দাছ, ফ্ৰী পকেট, ফ্ৰী আহা, পকেটত পইচা পাতি নালাগে, আহা, ওৱান ষ্টপ ডেষ্টিনেশ্যন, চব ইয়াত পাৰ্চেছ কৰিবা, কিন্তু ভাৰ্চুৱেলি, ঠিক আছে মেম, শ্বেডুলখন দেখাই দিওঁ এওঁলোকক, শ্বেডুলখন লাগিব, বৰ হৈ গৈছে, ভাবিছে এইকেইটা কি বকি আছে, কিন্তু বকাটো এতিয়া যিটো ষ্টুডেণ্ট আমাৰ লগত জইন হ'ব এতিয়া গমেই পাব, ইটছ এ পাৰ্ট অফ লাইফ, বৰ হৈ লাভ নাই, হয়নে নাই, ইমান বৰ হৈ একো লাভ নাই, ক্লিয়াৰ কৰি দিওঁ, যাতে মানে কি হয় আপোনালোকৰ পৰীক্ষা দিনো কি লাভ, সবটো ফিটিঙে থাকে, এলিজিবিলি দেই, এলিজিবিলি মই কোৱা নাই যে ফিটিং থাকে, মই কৈছো এলিজিবিলি, কই ফিটিঙে থাকে, চোৱা মই কাকো ইলজাম লগাব নাযাওঁ, এইটো এলিজেড হয়, কোনোবাই যদি চাইছে মোৰ ওপৰত ষ্ট্ৰাইক কৰিব চিধা চিধি কথা, মই কৈছো যে নকয়, মই কোৱা নাই যে কৰিছে, কিন্তু মাৰ্ক কৰিলো, মাৰ্ক মাই ৱৰ্ডছ, মই কোৱা নাই যে চলে ফিটিং চলে, কিন্তু বহুতে এলিগেশ্যনছ লগায় যে ফিটিং চলে, সেইটো কাৰণে মোৰ উত্তৰটো কি হ'ব, হয়নে নাই, মই পৰীক্ষা নিদিও মোৰ লছ, চেষ্টাটো কৰিব লাগিব, চেষ্টাটো কৰিব লাগিব ন, কি যেন লাগিয়ে যায়, কিন্তু বহুত মানুহক মই দেখিছো পইচা নিদিয়াকেও হৈ যায়, দুখীয়া দুখীয়া ঘৰৰ মানুহ যাৰ খাবলৈ নাই, কেনেকে পাইছে, মোৰ নিজৰ চকুৰ আগত পাইছে মেম, মই নিজে আমি পঢ়া ল'ৰা নিজে পাইছে, তাহাঁতি কৈছে ছাৰ এনেকুৱা নহয়, খালি ইণ্টাৰভিউটো অলপ টাফ হৈছে, কাৰণ ইংলিছত প্ৰব্লেম পাওঁ আমি, কিছুমানে ইংলিছত সোধে, সেইখিনিতো ছাৰ আছে, হেল্প মই আছো, আই হেল্প ইউ আউট, ডোন্ট ৱৰি অবাউট দ্যাট, ৱেন উই আৰ হিয়াৰ, হয়, লিভ অল ইয়ৰ ফিয়াৰ্স আউটছাইড, ৱেন উই বোথ আৰ হিয়াৰ, হয়নে নাই, এণ্টিবায়'টিক, আমি এণ্টিবায়'টিকৰ কাম কৰিম ভাই, কভিড-19 যেনেকৈ হাইড্ৰক্সিক্লৰোকুইন হওক যি হওক, হয় নাই, তাহাঁতি উৰাই পঠিয়াইছে, আমি সেনেকৈ উৰাই পঠিয়াম, হয় নাই, একদম লাগিও যাম আকৌ তোমালোকৰ লগত স্পাইক প্ৰটিনৰ নিচিনা, কভিড-19 ভাইৰাছৰ নিচিনা এনেকৈ উৰুৱাম, হয়নে নাই, কিন্তু বস্তুটো হ'ল আমাৰে লছ, আমি চেষ্টা কৰিব লাগিব, যি হয় তোমালোকে কৈ লাভ নাই, আজি হোৱা নাই, কালি হোৱা নাই, পইচা ফিটিং, চেষ্টা কৰা ন, নহ'লে নহ'ব ন, ইমান তোমালোকে ইমান ফেচিল, ইমান আজিকালি আমাৰ ইয়াতে ভগৱানে চবক কিবা নহয় কিবা টেলেণ্ট এটা দিছে, আৰামছে হাত নপতাকে চবে খাব পাৰিবা, কিন্তু এইটো নহয় যে চেষ্টা কৰা নাই, এইটো প্লেটফৰ্ম হয়, এটা তুমি আহি চেষ্টা কৰিবা, চব পাবা, চব ট্ৰাই নাই কৰা, পিছত এট দ্য এণ্ড অফ লাইক এৰাউণ্ড তোমালোকৰ 40 ইয়াৰ্ছ নহ'লে বা তেনেকুৱা টাইমত যাতে একো ৰিগ্ৰেট ফিল নহয়, সেইটো কাৰণে আমি যাতে ৰিগ্ৰেট ফিল নহয়, আমি তাতে সেইটো কাৰণে আমি এতিয়া পাই চেষ্টা কৰি যাব লাগিব, আৰু ডেফিনেটলি হ'ব, চবৰে হ'ব, তেনেকুৱা নাই, অকণমান আগপিছ হ'ব পাৰে কাৰোবাৰ কাৰোবাৰ, কিন্তু হ'ব, যদি ভালকে কৰি যোৱা তেতিয়া নিশ্চয় হ'ব, মেম সৰুতে মই শিকিছিলোঁ যে অপৰ্চুনিটি নক্স এট ইয়োৰ ডোৰ অনলি ওৱান্স ইন এ লাইফ টাইম, ইউ শুড বি এবল টু গ্ৰেব ইট, সেইটো যদি যাব দিয়ে আপুনি নধৰে, তেনেহলে আৰু বহুত লাকি মানুহ আছে যোনে ছেকেণ্ড চান্সেছ পায়, এণ্ড হেডস অফ টু অল দ্য পিপল হু গে ছেকেণ্ড চান্সেছ, আমাৰতো জীৱনত ছেকেণ্ড চান্সেছ পোৱা নাই, সেইকাৰণে তোমালোকক লৈ চলিছোঁ, লাকি হ'ব পাৰা বহুত, হয়নে নাই, মাৰ্বলৰ যেনেকৈ লাকি চিৰিজ আছে, লাকি মেন কিবা কিবি, মই ইমান ফ'ল' নকৰোঁ কাৰণে গম নাপাওঁ, খালি কৈ দিছোঁ আৰু কিবা কিবি যদি ভুল হৈছে তোমালোকক লাগিছে যে ভুল হৈছে, স্ক্ৰিপ্ট ফ'ল' কৰা নাই, অভিয়াছলি ভুল হ'ব, হয় নাই, তোমালোকক চাই চাই কৈ আছে, একো তলত ৰেণ্ডম কৈ আছোঁ, কি কাৰণে মই গম পাওঁ, আমি ৰিলেটেড যেতিয়া ফৰ দ্য লাষ্ট মেনি ইয়াৰ্ছ গম পাওঁ তোমালোকৰ মনত কি চলি আছে, তোমালোকে কেনেকৈ ভাবা, কৰিছো ন, কৰি আহিছো ন, হেভ বিন দেয়াৰ, আমি সেইটো সময়ত সেই তাতে আছিলো, গম পাইছা, হেভ বিন দেয়াৰ, কিন্তু আজি কিয় বহুত জইন হবা গম, কাহিনীবিলাক গম পাবাই আৰু, কিয় ঘূৰি আহিলো, হয়নে নাই, আমাৰ নিজৰ ষ্টেটক সদায় পিছ পৰি গৈছে অসম, এনেকুৱা এনেকুৱা বাহিৰত আমি, কিন্তু আমি আমি এইটো প্ৰুফ কৰিম যে অসম কাৰো পিছত নহয়, ইয়াত টেলেণ্টেড মানুহ বহুত আছে,
আমি যদি বিচাৰো নহয় এতিয়া ইণ্ডিয়া চকু মুদি চলাব পাৰোঁ, ইণ্ডিয়া কি চাউথ ইষ্ট এছিয়া চকু মুদি চলাব পাৰোঁ, হয় নে নাই? বেলেগত নহয়, এডুকেশ্যনৰ নামত, এডুকেশ্যনৰ নামত আমাৰ থিংকিং, আমাৰ এডুকেশ্যন, আমাৰ লাৰ্ণিঙৰ ওপৰত, হয় নাই? দুনিয়াত সব গুচি যাব, দুনিয়াত সব গুচি যাব, কিন্তু লাৰ্ণিংটো তোমাৰ লাষ্ট মোমেণ্টত লাগি থাকিব। আৰু নলেজ কেতিয়াও শেষ নহয়, সদায় দিনক বাই দিনে কেতিয়াও পাৰফেক্ট নহয়, সদায় নতুন নতুন বস্তু শিকিবলৈ পাবা। আৰু এটা মেম, আৰু বেছি সময় নহয়, এটা খালি কথা কওঁ, হয় নাই? বহুত এতিয়া পেৰেণ্টছবিলাকে যেনেকৈ কয়, বহুতে কয় ই পৰীক্ষাত কি কৰিলে, সি পৰীক্ষাত কি কৰিলে, ঠিক আছে, কিন্তু মেম এটা কথা মই গীতাটো পাইছোঁ, গীতা অলপ ফ'ল' কৰোঁ, মাইথলজিটো অলপ ফ'ল' কৰোঁ, তেওঁ মানে শ্ৰীকৃষ্ণও কৈছিলে যে স্কুলত তোমালোকৰ পাঠশালাত একেখন কুৱেশ্যন পেপাৰ আহে, কিন্তু আমাৰ জীৱনত একেখন কুৱেশ্যন পেপাৰ আহে জানো? নাহে। যদি একেখন কুৱেশ্যন পেপাৰ আমাৰ জীৱনত নাহে, তেনেহ'লে অভিয়াছলি আউটকামবিলাক ডিফাৰেণ্ট হ'ব, ডিফাৰেণ্ট হ'ব, হয়। মোৰ মতে কাকো নোখোজাকে নিজে চেল্ফ ডিপেণ্ডেণ্ট, যেনেকৈ কৈছে চেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া, সেনেকৈ কওঁ, এতিয়া তোমাৰ চেল্ফ ডিপেণ্ডেণ্ট এক্সপিৰিয়েঞ্চ 101, হয় নাই? এতিয়া মেম আপোনাৰ শ্বেডিউল, অঁ আসাম পুলিচ আহিলে, আসাম পুলিচ আহিছে, এতিয়া আহিলে, চব পাম, চব, একো টেনশ্যন ল'ব নালাগে, আমি আছোঁ, আমাৰ ওপৰত বাছ কি কৰিব লাগে, আহিব লাগে আমাৰ চেনেলত, আমি আছোঁ, বাছ ফ'ল' কৰিব লাগে, বোলে এদিন ফ'ল' কৰিলে, দুদিন ফ'ল' কৰিলে, দহ দিন গায়ব, তাৰপিছত বাৰ নম্বৰ দিন আছে, ক'ত হ'ব? যিহেতু আজি তোমালোকৰ হ'লেই, হয়নে? পৰীক্ষা দিব যাবা, মোক ফলো কৰা, তাৰপিছত নিজে ৰিজাল্টটো চাবা, যেতিয়া তুমি ফৰ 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 কে ক'ব পাৰিবা, হয় নাই? ফ্লুয়েন্সিটো আমি কৰিম, হেইটো ডোন্ট ইউ ৱৰি, উই আৰ হিয়াৰ টু হেল্প ইউ আউট, আমি কিয় আহিছো? হয় মেম, আৰু এটা বস্তু কি মানে, এতিয়া যেনেকে আমি ষ্টৰিটো ক'লো লকডাউনৰ কাৰণে, আৰু জেনেৰেল ষ্টাডিজটো আমি টাইমটো কোৱাই নাই বাৰু, অঁ জেনেৰেল ষ্টাডিজ দুটা বজাত, এইটো মানে তেওঁলোকে গম পাইছে যে ফাটাক ফাটাক যে আমাৰ চব একদম 30 মাৰ্ক আহে, এইটো দেখাৰ লগে লগে গম পাই গৈছে আৰু, যে ক'ব না দিয়াৰ লগে লগে আমাৰ কি ভাবিছে, তোমালোকে এইটো নোট কৰি ল'বা লাগিলে ক'ৰবাত, নহ'লে বা তেনেকে নহওক কিয়, যাতে তোমালোকৰ টাইমবোৰ মিছ নহয়, অঁ নোট কৰি ল'বা, যাতে মানে কি 1% লছ ইজ আদাৰ পাৰ্চনছ গেইন বুলি কয়, হয় নে নাই? এতিয়া লকডাউনত চাই লোৱা বহুত বেয়া হৈছে, কি হৈছে, বাট লকডাউনৰ পৰা কি ওলালে, মই সদায় পজিটিভ এক্সপেক্টটো লওঁ, হয় নাই? অপ্টিমিষ্টিক পেচিমিষ্টিক, হয় নে নাই? সৰুতে পঢ়িছে চাগে গ্লাছ হাফ এম্পটি হাফ ফুল, সেইটো কনচেপ্ট, হয় নে নাই? এতিয়া জেনেৰেল ষ্টাডিজ সেইটো বস্তুটো কি, এতিয়া তাৰ পৰাই ওলালে আমাৰ এইটো, হয় নাই? আমি তোমালোকক পঢ়াম, চব কৰিম, হয় নাই? এইটোৱে বস্তু হৈ গ'ল আমাৰ, হয় নাই? এতিয়া খালি তোমালোকক এটাই এছাইনমেণ্ট দিম, একো কৰিব নালাগে, এছাইনমেণ্ট এটাই দিম, যে এফৰ্টটো যদি এপ্ৰিচিয়েট কৰিছা, হয় নে নাই? তোমালোকেতো সময় দিব লাগিব ন, ওপৰৰ পৰা চাই চাই সময় দিব লাগিব, চব বস্তুকে সময় লাগে। এতিয়া ভাত বনাবলৈ তুমি ভাতটো ধৰা চাউলটো আনি থৈ দিলে দোকানৰ পৰা, ভাতটো বনি যাব, নবনে? ভাজিটো আনি থৈ দিলা, বনি যাব, সময় অলপ দিব লাগিব, হয় নাই? প্ৰথমবাৰ যেতিয়া তোমালোকে কিবা শিকা, প্ৰথম 2-4 বাৰ নবনিব পাৰে, হয়নে? তাৰপিছততো বনে, হয় নে নাই? সময় দিব লাগিব, সময় দি নিজৰ ভিতৰত নিজে চাবা যে কি ডিফাৰেঞ্চ পাইছা, কম্পিটিশ্যন বেলেগৰ লগত নহয়, কম্পিটিশ্যনৰ নিজৰ লগত নিজৰ কম্পিটিশ্যন তোমালোকৰ, হয় নে নাই? যে মই আজি তোমালোকে শুই থাকা কি কৰা, কিন্তু এইটো কথা মই নকওঁ যে তোমালোকে এইটো কৰা সেইটো কৰা, মই কোন, মই কোনো এডভাইজাৰ গুৰু ফুৰু মই কোনো নহয়, ঠিক আছে? চবৰ নিজৰ পঢ়া ষ্টাইল আছে, চবৰ নিজৰ সময় আছে, ঠিক আছে? খালি আহিবা, চাবা, বঢ়িয়াকে এইটো চাবা, এজ এ ফ্রেন্ড আহিবা, এজ এ ফ্রেন্ড আহিবা, এজ এ ফ্রেন্ড আহিবা, এজ এ ফ্রেন্ড আহিবা, এজ এ কলে কিবা প্ৰবলেম আছে কমেন্ট বক্স আছে, আমাৰ মেইল আইডি চাইডিনে বঢ়িয়াকে কবা যে ছাৰ এডিটৰ প্ৰবলেম, কম ন, উইল হেল্প ইউ আউট, আছো যেতিয়া হেল্প ইউ আউট, হয় নে নাই? এইটোৱে এছাইনমেণ্ট কি মেম, তেওঁলোকক আমি এছাইনমেণ্ট দিছোঁ গুৰুদক্ষিণা হিচাপে, তেওঁলোকে ভাবিছে যে এই প্ৰথম দিনাখনে গুৰুদক্ষিণা খুজিলে, কি কৰিম আৰু, খুজিব লাগিব গুৰুদক্ষিণা, এটা নাই, তোমালোকে 1% গুৰুদক্ষিণা খুজিছো, 99% নোখোজো দিয়া, এইটো লকডাউন ডিস্কাউণ্ট তোমালোকৰ কাৰণে, হয় নাই? কি কৰিবা, আমাৰ চেনেল এক্সপিৰিয়েঞ্চ 101, এইটো তোমালোকে মেক্সিমাম শ্বেয়াৰ কৰিবা, শ্বেয়াৰ কৰিবা, যাতে চবেই জানক যে এটা অসমৰ অল ইন ওৱান চেনেল য'ত চব পায়, ইয়'ৰ অনলি ওৱান প্লেটফৰ্ম, ওৱান ষ্টপ ডেষ্টিনেশ্যন, এইটো যাতে পায়, যে তেওঁলোকে আহে, চবেই মিলি আহিব, আমি চবক একেলগতে লৈ যাম, হয় নাই? মেক্সিমাম টু মেক্সিমাম, এতিয়া তোমালোকে যিমান বেছি হ'বা আমাৰ ভিউ, যিমান বেছি আমি মটিভেট হ'ম, হয় নাই? যে অঁ তেওঁলোকে কষ্ট কৰিছে, আমি কেলে নকৰিছো, হয় নাই? আমি যদি আগতে কম কষ্ট কৰিছিলোঁ, যদি এতিয়া আৰু কষ্ট কৰিম তোমালোকৰ কাৰণে কৰিম, খালি লাইক কৰিবা, শ্বেয়াৰ কৰিবা বস্তু কি, চেনেলটো তোমালোকে জনাই দিয়া যে হয় এইটো চেনেল আছে, হয় নাই? দ্য বিগ গেমছ আহিয়া, হয় নাই? তোমালোকে এক্সপিৰিয়েঞ্চ
যেটা উই আর হিয়ার আমি সব এটা এক্সপিরিয়েন্স 101 হয় না উই আর হিয়ার সো তোমালকে জনাই দিয়া চ্যানেলটো শেয়ার করা যে আছে ও আর বুধবার বা 10 AM আহি দেবা তারপর ম্যাজিক সাবা ম্যাজিক হয় না ম্যাজিক খালি সময় দিব লাগিব আগতে সময় দিব লাগিব এদিনত রাতি টিসনা কোনবাই যদি মোক এদিনতে বনাব পারে এড্রেস কই দিয়া মই আহিম তোমার ঘর থাকিম সব কই দিম তোমালোক টেনশন নাই মোক খালি তোমালোক অফিসার বনাই দিবা বা জুনিয়র অ্যাসিস্ট্যান্ট কিবা বনাই দিবা আর হেতু ম্যাম সবকে আমি এতিয়া ইমান লম্বা শুনিলে হয় না ইমান লম্বা বস্তু শুনিলে আমি সবকে থ্যাংক ইউ কব বিচারিছো যে তোমালোকে আমাক সহিলা পেশেন্স দিলা পেশেন্স কিন্তু একটা ভাল বস্তু পেশেন্স দিলা সহিলা সেইটোৱে মই কৈছোঁ ধন্যবাদ সত শ্রী আকাল থ্যাংক ইউ ভালে থাকা হোপ লকডাউনত তোমাৰ মা দেউতা সব তোমালোকে ভালে কৰিলা সেইকাৰণে কৈছোঁ অপৰচুনিটি ওলোৱা এটা নেগেটিভ আৰু পজিটিভ ওলোৱা যাতে 2020ত আমি নিজৰ সংস্থাপন হৈ যায় কিবা নহয় কিবা হৈ যায় এতিয়া পূজাটো ভাল লাগিব দিয়াচোন হয় নে নাই মা দেউতা কথা জানো তোমাৰ মা দেউতা কিবা এটা দিয়াচোন তোমালোকে নিজৰ পইচা কিমান হোক ৰিলেট কৰিব পাৰোঁ দিয়া মোৰ মা বাবে সেনেকুৱা তেওঁৰ মা বাবে সেনেকুৱা আমি ৰিলেট কৰিব পাৰোঁ যে কেনেকুৱা ঘৰৰ কাৰণে ঐ কিয় হৈ আছো এইটো কথা চ' এইটোৱে কথা মই দীপ যে তেও মৈত্রী প্রিয়া তেও আমি ধন্যবাদ ধন্যবাদ আর সময় দিয়ে কানে থ্যাংক ইউ আর নেক্সট ভিডিও লগ পাম নেক্সট ভিডিও ঠিক আছে 10টা বাজার ট্যাং ট্যাং।